প্ৰতিনিধিয়ে আৰু বহুত তিতা কেহা পালে তিতা কেহা মানে জ্বলা বহুত পালে আৰু বি জলিকাতকৈ বেছি জ্বলা পালে আৰু এতিয়া আৰু সহ্য নকৰে আৰু বিজেপিক আৰু এবাৰ কংগ্ৰেছৰ ভোট দিব কংগ্ৰেছৰ নেতাধীন মহাজন মানৰ চৰকাৰ হ'ব স্পষ্ট হৈ গৈছে মইতো মোৰ সমষ্টিত নাচিমেই মইতো স্পষ্ট কৈ দিছোঁ যো নহয় এইটো এনেকুৱাকৈ চানি লৈ আনিম হাই এনেকৈ যদি চুমাও দিয়ে কোনোবাই ইয়াত নাচি নাচি পেণ্ট চাৰ্ট খোলো খাই যায় ইয়াত আৰু ৰাইজে বিজেপিক আৰু বহুত চাইকেলৰ জেগা ডিস্কুটি বিয়া পাতিলে শুন চাকৰি কথা কোৱা বিভিন্ন আঁচনি উদ্যোগ মহিলা আত্মসহায়ক ঋণ দিম বুলি বিভিন্ন প্ৰলোভন দেখুওৱা এই মুহূৰ্তত ৰাইজে সেইবোৰত ভুল নগৈ ইয়াত কংগ্ৰেছ দলৰ আজি যোগদান কৰা মানে প্ৰায় 20-30 গৰাকী নেতৃত্বস্থানীয় মহিলা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ মুৰব্বী আত্মসহায়ক গোটৰ সভানেত্ৰী তেওঁলোকে আজি বিজেপি দলৰ যে মিছা প্ৰতিশ্ৰুতিত আৰু ভুল নগৈ কংগ্ৰেছ দলৰ আজি যোগদান কৰাটোৱে এটা অসমৰ বাবে তেওঁক বিধানসভা সমষ্টিৰ বাবে নহয় সমগ্ৰ অসমৰ বাবে এটা ডাঙৰ এটা সুখবৰ আজি আনিছে।